नमस्कार स्टुडियोत मैं दीपानीता এই মুহূৰ্তত অন্য এটা বিশেষ খবৰ লৈ আহিছো। এইবাৰ হামেদ আলী নামৰ এজন ব্যক্তিয়ে নিজৰ পৰিয়ালৰ শিক্ষুৰ বাবে গঢ়িলে এখন বিদ্যালয়। হামেদ আলীৰ পৰিয়াল ইমানেই বৃহৎ যে পৰিয়ালটোৰ শিক্ষুৰ বাবে এইবাৰ দেখিবলৈ পোৱা গৈছে এখন বিশেষ বিদ্যালয় গঢ় দি তুলিছে। এই খবৰ এই মুহূৰ্তত জনাই আছো বিশ্বনাথৰ এখন বিশেষ প্ৰাথমিক বিদ্যালয়। কেৱল নিজৰ পৰিয়ালৰ শিক্ষুৰ বাবে গঢ়ি তোলা হৈছে এখন বিদ্যালয়। হাজী হামেদ আলী নামৰ এজন ব্যক্তিয়ে নিজৰ পৰিয়ালৰ শিক্ষুৰ বাবে এই বিদ্যালয়খন গঢ় দি তুলিছে। চৰ্চাত থকা এই বিদ্যালয়খনৰ নাম হৈছে অজলাখুঁটি নতুন প্ৰাথমিক বিদ্যালয়। ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়াৰ বাবে সোৱাগুৰিলৈ উঠি আহিবলগীয়া হৈছিল হামেদ আলীৰ পৰিয়াল। 2004 চনত পৰিয়ালটোৰ শিশুসকলক প্ৰাথমিক শিক্ষা দিবৰ বাবে হামেদ আলীয়ে ভূমি দান দিছিল। 2004 চনত স্থাপন কৰা হৈছিল এটা EGS চেণ্টাৰ। EGS চেণ্টাৰটো বিগত 2012 চনত স্বীকৃতি লাভ কৰিছিল নতুন প্ৰাথমিক বিদ্যালয় হিচাপে। খহনীয়া আক্ৰান্ত কেইটামান পৰিয়াল হামেদ আলীহঁতৰ গাঁৱত সংস্থাপিত হোৱাত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈ পৰিছে 80%। বিগত 35 বছৰ ধৰি এই ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ হামেদ আলীয়ে হৈ আছে, কিয়নো পৰিয়ালৰ জনসংখ্যা ইমানেই বেছি আৰু ৱাৰ্ড মেম্বাৰৰ কথাও কেৱল হামেদ আলীৰ পৰিয়ালেহে নিৰ্ণয় কৰে। খবৰ এই মুহূৰ্তত জনাই আছো এয়া হৈছে এখন বিশেষ প্ৰাথমিক বিদ্যালয়। চৰ্চাত থকা বিদ্যালয়খনৰ নাম হৈছে অজলাখুঁটি প্ৰাথমিক বিদ্যালয়। এটা পৰিয়ালৰ বাবে স্থাপন হোৱা এই চৰকাৰী বিদ্যালয় বিশ্বনাথ চাৰিআলিত অৱস্থিত। অজলাখুঁটি নতুন প্ৰাথমিক বিদ্যালয়খন স্থাপন কৰিছিল হাজী হামেদ আলী নামৰ এজন ব্যক্তিয়ে কেৱল মাত্ৰ নিজৰ পৰিয়ালৰ শিশুসকলৰ বাবে। ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়াৰ বাবে সোৱাগুৰিলৈ উঠি আহিবলগীয়া হৈছিল হামেদ আলীৰ 9 জনকৈ ককাই ভাই সহ সমস্ত পৰিয়াল। পৰিয়ালটোৰ শিশুসকলক প্ৰাথমিক শিক্ষা দিবৰ বাবে হামেদ আলীয়ে দান দিছিল মাটি আৰু 2004 চনতে স্থাপন কৰা হৈছিল সেই ভূমিত এটা EGS চেণ্টাৰ। আৰু এই EGS চেণ্টাৰটো বিগত 2012 চনত নতুন প্ৰাথমিক বিদ্যালয় হিচাপে স্বীকৃতি লাভ কৰে। অৱশ্যে বৰ্তমান খহনীয়াত আক্ৰান্ত কেইটামান পৰিয়াল হামেদ আলীহঁতৰ গাঁৱলৈ আহি সংস্থাপিত হোৱাত হামেদ আলীৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈ পৰিছে 80%। কেৱল সেয়াই নহয়, 35 বছৰ ধৰি কেৱল হামেদ আলীয়ে এই ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ হৈ আছে। হামেদ আলীৰ পৰিয়াল ইমানেই ডাঙৰ যে গাঁওখনত ৱাৰ্ড মেম্বাৰ কোন হ'ব সেই কথাও হামেদ আলীৰ পৰিয়ালে নিশ্চিত কৰে। যাৰ বাবে ৰাজ্যত যাৰে চৰকাৰ নহওক কিয়, যি দলেই শাসনত নাথাকক কিয়, দলে প্ৰাৰ্থিত্ব প্ৰদান কৰিলেও বা নকৰিলেও হামেদ আলীয়ে এইখন ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ হোৱাটো নিশ্চিত। মন্তব্য আছে আমাৰ হাতত, সেই মন্তব্য আগবঢ়াইছো। হয়, এই বিদ্যালয়খনত আচলতে সৰহসংখ্যক ছাত্ৰ ছাত্ৰী একেটা পৰিয়ালৰ পৰা অহা। বিদ্যালয়খন স্থাপন কৰিছিলে হামেদ আলী বোলা যিজন ইয়াতে প্ৰতিষ্ঠাপক, তেখেতে স্থাপন কৰিছিলে। আৰু স্থাপন কৰোঁতে EGS চেণ্টাৰ এটা আছিলে, এতিয়া বৰ্তমান এখন প্ৰাথমিক বিদ্যালয় ৰূপান্তৰিত হ'ল। মই যিটো সময়ত আহিছিলোঁ 2018 চনত, সেইটো সময়ত 100% ছাত্ৰ ছাত্ৰী এওঁলোকৰ পৰিয়ালৰে আছিলে। তাৰপিছতহে যোৱা এবছৰ দুবছৰৰ ভিতৰত গৰাখ খহনীয়াত পৰি বাকী 2টা পৰিয়াল আহিছে। তাৰপিছত এতিয়া এওঁলোকৰ পৰিয়ালৰ প্ৰায় 80-90% ছাত্ৰ ছাত্ৰী এওঁলোকৰ পৰিয়ালৰে আছে। হয় হয়, এখেতৰ হাজী হামেদ আলী খুৰাৰ তেখেতসকলেই মাটি দান দিছিলে আৰু স্কুলখন প্ৰতিষ্ঠা কৰাত তেওঁলোকৰে সম্পূৰ্ণ হেৰি আছে। হয় হয়, গাইবন্ধা বুলি এটা জেগাত আছিলে এইখন স্কুলৰ হেৰিটো, তাৰপিছতে উঠি তেওঁলোকে গোটেই পৰিয়ালটোৰ বাবে স্কুলখন ইয়াতে প্ৰতিষ্ঠা কৰিলে আৰু এতিয়া বৰ্তমানে সুচাৰুৰূপে চলি আছে। এটা পৰিয়াল হোৱাৰ বাবে কিছুমান ক্ষেত্ৰত সা সুবিধাও হয়, বিভিন্ন দিশত আলাপ আলোচনা কৰিবৰ কাৰণেও সুবিধা হয়, ছাত্ৰ ছাত্ৰীৰ একাডেমিক বিভাগটোৰ বিষয়ে কিবা এটা আলোচনা কৰিবৰ কাৰণেও সা সুবিধা কিছুমান হয়। হয়, আমাৰ পৰিয়ালৰ বাবে ঘটনাটো হ'ল যি স্কুলখন আমাৰ পৰিয়ালটো ডাঙৰ স্কুলখন আমি স্থাপিত কৰিছিলোঁ। স্থাপিত কৰাত আমাৰতো গৰা খহাই ল'লে, যেতিয়া আকৌ আমি ইয়াত 6 চনত উঠি আহিলোঁ, উঠি আহি ইয়াতে স্কুলখন আনিলোঁ, আনি ইয়াতে ল'ৰা ছোৱালী পাঠদান কৰাই আছোঁ। যি হওক, ল'ৰা ছোৱালী আমাৰ বহুত, আমাৰ পৰিয়ালটো ডাঙৰ। আমাৰ 9টা ভাই ককাৰ ভিতৰত মই 9 নম্বৰ। হা, আৰু কিমান ল'ৰা ছোৱালী আছে
এই ল'ৰা ছোৱালীৰ কাৰণে আমি পঢ়াবৰ কাৰণে ইয়াৰ স্কুলখন আমি ইয়ালৈ উঠি আহিলোঁ, ইয়ালৈ লৈ আহিছোঁ। এই মাটিটো মই নিজে নিজৰ মাটি মই দান দি স্কুলখন ইয়াতে বনালোঁ। যি হওক, চৰকাৰে স্কুলখন গ্ৰাণ্ট দিলে, স্কুলখন ইয়াতে বনালোঁ, বনাই ইয়াতে পাঠদান কৰাই আছোঁ। ইয়াত ইয়াত হেৰি দিয়া হ'ল 2012 চনত ইয়াত স্কুলখন বনোৱা হ'ল। 2012-ৰ পৰা ইয়াতে বাছ পাঠদান। অধিকাংশ পৰিয়াল মানে আমাৰ ধৰক 90% ছাত্ৰ ছাত্ৰী আমাৰ নিজৰ পৰিয়াল। 10% বেলেগ নতুনকৈ উঠি আহি আছে মানুহ, নতুন গৰাকহানীৰ এই আমাৰ নতুনকৈ কিছুমান ল'ৰা ছোৱালী সোমাইছে স্কুলত, সিমানেই আৰু। হয়, এই বিদ্যালয়